মই ছোৱালীজনী স্কুলৰ পৰা আনিব গৈছিলোঁ। এতিয়া 12টামান বাজিছে আৰু, এতিয়া মোৰ ফ্ৰণ্টৰ পৰা বাইক এখন আহি অলপ আঁতৰত ৰখাইছে, ৰখাই কেনে অলপ দূৰ দৌৰি আহি মোক পিছফালৰ পৰা ধেকা মাৰি দিছে। তাৰপিছত মই চিটিকি পৰিছোঁ, তাৰপিছত মোক পাৰ্চটো মোবাইলটো লৈ গুচি গৈছে, আৰু মোৰ যে দুটা ইঞ্চি চিলাই পৰিছে, মাথা ফাটি গৈছে, তাৰমানে কাষৰ ঘৰৰ গ্ৰিলত পৰি মোৰ মাথাটো ফাটি। মহৰ্ষি ঠিক নাপাওঁতে আৰু মহৰ্ষিখন দেখাই পায় তাৰমানে যিখিনি ডিষ্টেঞ্চত মোৰ হৈছে, মোৰ মোবাইলটো পাৰ্চটো